যোৰহাটৰ বিষ্ণুজ্যোতি আৰু শিৱসাগৰৰ জয়া দলঙৰ শিল্পীৰ বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠান সম্পন্ন। উত্তৰ প্ৰদেশৰ ৰাধাকুণ্ডস্থিত হিৰণময়ী ফাউণ্ডেশ্যনৰ একক প্ৰচেষ্টাত যোৰহাট জিলাৰ চেলেংহাটৰ বিষ্ণুজ্যোতি সাংস্কৃতিক গোষ্ঠী আৰু শিৱসাগৰৰ জয়া দলং মহিলা সমাজৰ সৌজন্যত অসমৰ পৰা 50 জন সদস্যৰ এটা দলে ব্ৰজভূমি বৃন্দাবন, ৰাধাকুণ্ড, বৰসানৰ বিভিন্ন স্থান পৰিদৰ্শন কৰি 17 ছেপ্টেম্বৰৰ পৰা 20 ছেপ্টেম্বৰলৈ পৰম্পৰাগত অসমীয়া ভাওনা আৰু দিহানাম পৰিৱেশন কৰে। হিৰণময়ী ইণ্ডিয়া ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠা দিৱস উপলক্ষে আমন্ত্ৰিত অসমীয়া দলটোৰ উজ্জীৱিত প্ৰদৰ্শনে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা অহা সকলো দৰ্শনাৰ্থীকো মন্ত্ৰমুগ্ধ কৰি তুলিছিল। উক্ত পবিত্ৰ ক্ষেত্ৰত জয়া দলং মহিলা সমাজৰ শিল্পীৰ দলটোৱে প্ৰতিদিনে পুৱা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ পৰম্পৰাগত বৰগীত পৰিৱেশন কৰে। বৰগীতৰ সুৰৰ মধুৰতাই দৰ্শকক আধ্যাত্মিকভাৱে উল্লাসিত কৰি তুলিছিল। শিৱসাগৰৰ প্ৰখ্যাত দিহানামৰ শিল্পী ৰূপৰেখা বৰুৱাৰ নেতৃত্বত বৃন্দাবনৰ ৰাধাৰাণীৰ বৰসানা প্ৰসাদ কঁপাই তুলিছিল। পৰম্পৰাগত অসমীয়া বাদ্য খোল, তাল, নেগেৰাৰ সৈতে নাম কীৰ্তনে সমগ্ৰ ৰাধাৰাণী প্ৰসাদত প্ৰতিধ্বনিত হৈছিল। ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা অহা দৰ্শনাৰ্থীয়ে অসমীয়া দিহানামৰ সুৰত নৃত্য প্ৰদৰ্শন কৰে। 19 ছেপ্টেম্বৰত হিৰণময়ী ইণ্ডিয়া ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠা দিৱস উপলক্ষে ৰাধাকুণ্ডত বৃন্দাবনৰ 300 গৰাকী বিধৱা বৃদ্ধ পৰিত্যক্ত বিধৱা মাতৃক খাদ্য আৰু উপহাৰৰ টোপোলা প্ৰদান কৰে ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠাপক প্ৰণৱ শইকীয়াই। উল্লেখযোগ্য যে শইকীয়াই যোৱা 5 বছৰ ধৰি বৃন্দাবনৰ বহু মহিলাক বিনামূলীয়াকৈ খাদ্য, অত্যাৱশ্যকীয় সামগ্ৰী আৰু চিকিৎসা সেৱা আগবঢ়াই আহিছে। 19 ছেপ্টেম্বৰতে বিষ্ণুজ্যোতি সামাজিক সাংস্কৃতিক গোষ্ঠীৰ শিল্পীসকলে ৰাধাকুণ্ডৰ হিৰণময়ী ইণ্ডিয়া ফাউণ্ডেশ্যনৰ চৌহদত পৰম্পৰাগত অসমীয়া ভাওনা বিপ্ৰ দামোদৰ আখ্যান দন্ত বক্ৰৰ মুক্তি লাভ পৰিৱেশন কৰে। নাট পৰিৱেশনৰ সময়ত সাজ সজ্জা আৰু অভিনেতাসকলে দৰ্শকসকলক মন্ত্ৰমুগ্ধ কৰি ৰাখে। উৎপল পাকবন্ধাৰ সাজ পোছাকৰ ডিজাইন আছিল চমৎকাৰ। প্ৰতিজন নাটকীয় শিল্পীৰ মেকআপ আৰু ডিজাইনে সকলোকে মন্ত্ৰমুগ্ধ কৰিছিল। ভাওনা উপভোগ কৰি ৰাধাকুণ্ডৰ স্থানীয় বাসিন্দা ঘনশ্যাম কুমাৰে কয় যে, মই সদায় মনতে ভাবিছিলোঁ যে অসম সাংস্কৃতিকভাৱে ইমান চহকী নহয়। আজি দেখি অনুভৱ হৈছে ইয়াৰ এক চহকী সংস্কৃতি আছে। তেওঁ লগতে কয় যে অসমৰ শিল্পীসকলে পিন্ধা সাজ পোছাক আমাৰ স্থানীয় ব্ৰজশিল্পীতকৈ বহু উচ্চ। ভাওনা প্ৰদৰ্শনৰ পিছত অনুষ্ঠিত এক সম্বৰ্ধনা অনুষ্ঠান অনুষ্ঠিত হয়। এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে অসমৰ প্ৰখ্যাত সাহিত্যিক ডক্টৰ মৰমী বৰঠাকুৰ তালুকদাৰ আৰু সন্মানীয় অতিথি হিচাপে উপস্থিত থাকে সাহিত্যিক ৰেণু হাজৰিকা। এই অনুষ্ঠানত পৰম্পৰাগত বৃন্দাবনী বস্ত্ৰৰে সকলোকে আদৰণি জনাই হিৰণময়ী ইণ্ডিয়া ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠাপক প্ৰণৱ শইকীয়া আৰু ফাউণ্ডেশ্যনৰ পৰিচালক হিমা দেৱনাথে অনুষ্ঠানত ভাষণ প্ৰসংগত ডক্টৰ মৰমী বৰঠাকুৰ তালুকদাৰে কয় যে, বৃন্দাবনত এনে অনুষ্ঠান অনুষ্ঠিত কৰাৰ বাবে প্ৰণৱ শইকীয়া ধন্যবাদৰ পাত্ৰ। প্ৰণৱ শইকীয়া এই অনুষ্ঠানতে অসমৰ দলটোলৈ ধন্যবাদ জ্ঞাপন কৰাৰ লগতে ৰাধাকুণ্ডত এটা স্থায়ী অসমীয়া কীৰ্তনঘৰ আৰু অতিথিশালা স্থাপনৰ বাবে যৎপৰোনাস্তি চেষ্টা কৰি আহিছোঁ আৰু অসমৰ সকলো ৰাইজক এই ক্ষেত্ৰত আগবাঢ়ি আহিবলৈ আহ্বান জনায়। ভাওনাৰ শেষত ভাওনা আৰু দিহানামৰ সমগ্ৰ দলটোৱে ৰাধাকুণ্ডত নগৰ পৰিক্ৰমা কৰিছিল। দৰ্শকে সমগ্ৰ দলটোৰ সহযোগিতা কৰাৰ লগতে বিপুল আদৰণি জনায়। সমগ্ৰ অসমৰ দলটোক এনেদৰে অনুষ্ঠান পৰিৱেশনৰ বাবে সুবিধা প্ৰদান কৰাত বিষ্ণুজ্যোতি সামাজিক সাংস্কৃতিক গোষ্ঠী আৰু জয়া দলং মহিলা সমাজে হিৰণময়ী ইণ্ডিয়া ফাউণ্ডেশ্যনক ধন্যবাদ জ্ঞাপন কৰাৰ লগতে অনাগত দিনত ফাউণ্ডেশ্যনৰ বিভিন্ন কামত সহযোগিতা কৰাৰ আশ্বাস প্ৰদান কৰে। যোৰহাট আৰু শিৱসাগৰৰ পৰা পুষ্পন্নজনীয়া এটা দল আহিছিলে। তেওঁলোকে ইয়াত অংকী ভাওনা আৰু দিহানাম প্ৰস্তুত কৰিছিলে, চবকে পৰিৱেশন কৰিছিলে। দিহানাম, বৰসানা, নন্দগাঁও, ৰাধাকুণ্ড আদি চাইত তেওঁলোকে কৰিছিলে। খুব ধুনীয়া, সুন্দৰ হৈছিলে আৰু তাত দিহানামত বেলেগ মানুহো আহি যোগদান কৰিছিলে। বেলেগ মানুহে দিহানামৰ তালে তালে নাচিছিলে। ভাওনাবোৰ চাই খুব ভাল পাইছিলে। সুন্দৰ ড্ৰেছভূষা আৰু ভাওনাৰ পাত্ৰ পাত্ৰীসকলৰ যিবোৰ কষ্টিউম পিন্ধিছিলে, ডিজাইন মানুহবোৰে খুব ভাল পাইছিলে। আৰু আমি যেতিয়া নগৰ সংকীৰ্তন কৰিছিলোঁ, মানুহবোৰে আমাক যিবোৰ পাত্ৰ পাত্ৰী আছিলে, কৃষ্ণ হওক, বিষ্ণু হওক, ৰাধা হওক, আমাক বস্তু দি গৈছে ভক্তি, সেই গোটেইখিনি আমি
প্রচার যেখানে প্রচার করেছিল সেই দেখি মানুষগুলো আপ্লুত হয়েছিল আর কৈছিল আপনার বহুত প্রশংসা করেছিল আমার মানুষগুলোর যেভূষা দেখি বা কীর্তন দেখি কীর্তনক কৈছিল ইমান মানে ধুনিয়া কীর্তন করেছে আপনাদেরকে ইয়াত ব্রজর মানুষ করে ধুনিয়াক আপনাদের পাত্র পাত্রীব আছে আই সকলের যে মেখেলা চাদারবর লিরিক বিচারি চাইছিলেন তো এই বিরাট ডর অভিজ্ঞতা আছে হয়েছিল কি মানুষ আহি ইয়াতে বৃন্দাবনত ভারতের বিভিন্ন প্রান্তরপা অহা মানুষগুলো এই কীর্তনের ভাবনা চাইছিল তো আমি আপনাদের সহায় সহযোগ বিচারি আমি আরো অহা হোলির সময় মার্চ এপ্রিলত আরো একটা এনেকা পার্টি আসবলকে হোলি গীত প্রস্তুত করব আর আমি বৃন্দাবন নামঘর বনোয়ার প্রয়াস করে আছো নামঘরের মাটিখিনি চাই থাকা আছে কিন্তু আমি অর্থর অভাবত লোপরা নাই আপনাদের সকলের সহায় সহযোগ বিচারি ভূদান করে এক বর্ণফুট মাটি ভূদান সামান্য 10,000 টাকা একটা ভূদান করে 10,000-11,000 করে আপনাদের কৃতার্থ হব পারে এই জাতির কারণে আমি একটা প্রজেক্ট করেছো যে সকলে আপনাদের আহিব পারে বৃন্দাবনত যেটা আপনাদের থাকা মেলা সব ফ্রি পাব এই যেটা আমি যে দল আছে থাকা মেলা খাওয়া সম্পূর্ণ ফ্রি আসিল তো আমার সহায় প্রবাসীক আমি সেবা করব পারি বৃন্দাবনত তার প্রচেষ্টাকে ব্যুরো রিপোর্ট অসম টুডে।